ৰাজ্যত নিষিদ্ধ হ'ল গুটখা, এবছৰৰ বাবে নিষিদ্ধ হ'ল গুটখা পান মচলা। খাদ্য সুৰক্ষা বিভাগে জাৰি কৰিলে অধিসূচনা। বহু বিতৰ্ক, দল সংগঠনৰ দাবীৰ অন্তত ৰাজ্যত নিষিদ্ধ হ'ল গুটখা পান মচলা। সম্পূৰ্ণ এবছৰৰ বাবে খাদ্য সুৰক্ষা বিভাগে নিষিদ্ধ কৰিলে ধপাতযুক্ত সামগ্ৰীৰ উৎপাদন, মজুতকৰণ, পৰিবহণ আৰু বিতৰণ। গুটখা পান মচলা বিক্ৰীৰ ক্ষেত্ৰতো জাৰি কৰিলে নিষেধাজ্ঞা। বিহাৰ আৰু উৰিষ্যাৰ পিছত এতিয়াৰে পৰা অসমতো সম্পূৰ্ণ নিষিদ্ধ হ'ল গুটখা আৰু পান মচলা। অধিসূচনাই আছিলে, সেইখন ৰিভিউ কৰা হৈছে। মানে 1913 চনত যেতিয়া আছাম হেল্থ এক্টৰ আণ্ডাৰত নিকটিন আৰু টবেকছ ধপাতজাতীয় সামগ্ৰী মিক্স থকা পাণ মচলা গুটখা আজি বন্ধ কৰা হৈছিল, সেই অধিসূচনাখনকে যোৱা 22 তাৰিখে ৰিভিউ কৰা হৈছে। কাৰণ প্ৰতি বছৰে এখন ৰিভিউ কৰিবলগীয়া হয়, এবছৰৰ বেছি মানে নিষিদ্ধ কৰিব নোৱাৰে। ইপিনে কিছুদিনৰ পূৰ্বে গুৱাহাটী পাণ দোকানী সন্থাই গুটখা পাণ মচলা বিক্ৰী বৰ্জনৰ বাবে চৰকাৰক উৎপাদন নিষিদ্ধকৰণৰ দাবী জনোৱাৰ পাছত খাদ্য সুৰক্ষা বিভাগে জাৰি কৰা এই অধিসূচনাক সম্পূৰ্ণ সঁহাৰি জনোৱা পৰিলক্ষিত হ'ল ব্যৱসায়িক সংস্থাৰ। অশেষ ধন্যবাদ আমাৰ পাণ দোকান কমিটিৰ পৰা, চব যিমান পাণ দোকানী আছে চবে মিলি আমি ধন্যবাদ জনালোঁ। আৰু বস্তুটো ৰাতিপুৱা যেতিয়া মই শুনা পেপাৰত পালোঁ যে এইটো কাম হৈছে, তেতিয়া মোৰ বিৰাট ভাল লাগিছে। কেমেৰা চাৰ্জনৰ সৈতে প্ৰহেলিকা বৰুৱাৰ ৰিপৰ্ট, আছাম টক্স, গুৱাহাটী। খাৰুপেটীয়াত প্ৰবঞ্চকৰ বলি হ'ল গ্ৰাহক। লাকী অফাৰত MI মোবাইল লাভ কৰা বুলি প্ৰবঞ্চকে লুটি লৈ গ'ল 4,200 টকা আৰু ডাকঘৰৰ পৰা সংগ্ৰহ কৰা পেকেটত অৱশেষত ওলাল ঘড়ী, কাঁচৰ সামগ্ৰী। আপোনাৰ মোবাইলত লাকী অফাৰৰ মেছেজ আহে নেকি, অথবা আপুনি লাকী অফাৰত এণ্ড্ৰইড মোবাইল লাভ কৰিছে বুলি ফোন কল আহে নেকি? এনে মেছেজ বা ফোন কল আহিলে আপুনি বিভ্ৰান্ত নহ'ব, কিয়নো MI নামৰ ঠগ কোম্পানীৰ প্ৰবঞ্চনাৰ বলি হ'ব পাৰে আপুনি। এজন যুৱকৰ আশাত চেঁচা পানী পৰিল। MI নামৰ এটা ভুৱা কোম্পানীৰ পৰা যুৱকজনলৈ আহিছিল এটি ফোন কল। লাকী অফাৰত যুৱকজনে 17,500 টকাৰ এটা মোবাইল ফোন মাত্ৰ 4,200 টকাত লাভ কৰিছে বুলি 83980424740 নম্বৰৰ পৰা এটা ফোন কল আহিছিল। যুৱকজনৰ বিশেষ ফোন কলটোৰ পৰা খাৰুপেটীয়া ডাকঘৰত 4,200 টকা জমা দিবলৈ কোৱাত ব্যক্তিজনে টকা জমা দি তেওঁৰ লাকী অফাৰৰ পেকেটটো ডাকঘৰৰ পৰা গ্ৰহণ কৰে। কিন্তু যুৱকজনে পেকেটটো খোলোতেই সৰগ ভাগি পৰিল। পেকেটটোত আছিল সোণালী ৰঙৰ ঘড়ী, কাঁচৰ মূৰ্তি, সৰু সৰু পুতলা জাতীয় বস্তু। উল্লেখ্য যে অতি দৰিদ্ৰ ঘৰৰ এই যুৱকজনে MI নামৰ প্ৰবঞ্চক কোম্পানীটোলৈ বহুবাৰ ফোন কৰাৰ পিছতো ফোন ৰিচিভ নকৰিলে কোম্পানীৰ কৰ্তৃপক্ষই। এতিয়া যুৱকজন দুমোজাত পৰিছে। দুৰ্ভগীয়া যুৱকজনে এনে প্ৰলোভনত ভুল নাযাবলৈ সকলোকে আহ্বান জনাইছে। এনেকুৱা ফোনৰ জৰিয়তে আপোনালোকে আৰু কেতিয়াও ভৰসা নকৰিব, মই ভৰসা কৰি কিনে আজি এনেকুৱা পৰিস্থিতি বলি হৈছোঁ। দুখীয়া ঘৰৰ ল'ৰা মই, যাইখিনি দিন কেনেকুৱা যায় মই ক'ব নোৱাৰোঁ। খাৰুপেটীয়াৰ পৰা ইমদাদুল ইছলাম, আছাম টক।